Good morning, everyone. Ki khobor apnalukor? Akha korisu apnaluk khokolu bhale kukhole ase. Aji bohu dino murot eta vlog start korisu. Camera to loisu. Jodio apnaluke gom ponai karon mur vlogs bilak timely goy ase. Jodio he vlogs bilak purona purona hoy. To moi office jabole ready holu. Aji ei kurta tu pinhisu simple kurta tu pinhi loisu. Aro bas etia mutamuti prohadon hoye gol makeup sekap hoye gol lipstick lagaum ma lipstick dekham de apnalogo lipstick to sai amar maiki manhor hokolre swali maiki manhu mane ladies or bikhekoi lipstick or proti durbolta ta thake na hoy janu maximum mane maximum maximum or mur janeka lipstick bhal lage blush bhal lage eneka bhal lage to moi ki hoy jane jodi bhal bhal lipstick koba teneke khobor pao no etu bule bhal hoy kiba hoy moi loye lo ekita ekebar sponsored no hoy ha tinta lipstick ahise ari iman kom kom paisat paisu amazon or pai losu eneka tinta set of 3 thake ta mane enekwa marsor marsor agor eta lipstick asile mur edal moi dekhaisilu niki apnalugo to ei lipstick tu মই জিটিয়া পা আনিছো মানে টিটিয়া পা লগাই আছো নিউড হয় মুখ অকনমান ওয়াশ আউট করে এই কালারটুয়ে অকনমান মানে ডাল ডাল লাগে মুখখনত কিন্তু মই তার পিছতে ভাবিলু যে এইটা লিপস্টিক 300 সামথিং অত পাইছো তিনটা লিপস্টিক হ্যাঁ এটাত মানে 110 টাকা মানকে পড়িছে নেকি তো এই লিপস্টিক কিটা মই হইলকি এইটা আনু এইটা কালার ইন্ডিভিজুয়ালি লগালেও ভাল লাগি ভাল লাগিব আর মই কি করিম যদি অকনমান কারা নিছিনা হয় বা কিবা হয় তেতিয়া হলে মই ইয়ার উপর এই নিউড লিপস্টিকটো লগাই দিব পারিম এবং প্রথমে মুখখন সেট কইল আমক সেট করা নাই এতিয়া মই লিপস্টিক লগাম হ্যাঁ তো কি হল মই সেইকাৰণে এই লিপস্টিক কিটা লৈ আহিছোঁ ইমান ধুনীয়া ধুনীয়া নহয় কালারটো এটো রেড নিচিনা ইয়াৰ ওপৰত মই এটো লগাই দিম এটো দেখিছ না অকণমান কাৰা কাৰা লাগিছে মানে অফিচ যাবৰ কাৰণে এটো অলপ কাৰাই আৰু বাহিৰত মই পাৰ্টি চাৰ্টি বা এনেই ওলাই গৈছোঁ তেতিয়া লগালে একো নহয় কিন্তু অফিচৰ কাৰণে অকণমান কাৰা কাৰা লাগিছে তো ইয়াত মই এতিয়া এইটো লগাই দিম এয়া লগাই দিলোঁ না এতিয়া দেখিছে না কালাৰটো মিউটেড হৈ গ'ল নহয় অকণমান মানে টোন ডাউন কৰি দিলে অলপ নিউট টাইপ লাগি গ'ল তো এইকেইদিন মই অকল এইকেইটা লিপষ্টিক লগাই লগাই এইটো ওপৰত এইটো লিপষ্টিক ওপৰত লগাই লগাই একদম মিক্স মেটচ কৰি পেলাই মই লগাই লগাই গৈ আছোঁ ইমান মজা লাগিছে লিপষ্টিক যে মোৰ কেলে জানো মোৰ ইমান দুৰ্বলতা আছে আৰু অসংখ্য লিপষ্টিক আছে মোৰ কিমান চাগে এক্সপায়াৰী হৈ যোৱাৰ পিছত মই পেলাই দিছোঁ সেইবোৰ আপোনালোকে দেখিছেও হ'লেও মই মানে লিপষ্টিক বাৰে প্ৰতি কিনি থাকিব লাগে তাৰ উপৰি মই আৰু এটা বস্তু দেখাওঁ এতিয়া মই এইটো আঁতৰাই দিলে ৰ'ব আৰু এটা বস্তু দেখাওঁ এইটো মই এই লিপষ্টিককেইটাতো মই কিনিছোঁ দেই এমাজনৰ পৰা কিনিছোঁ কিন্তু এইটো মই কিনা নাই হা এইটো মোৰ পি আৰ আহিছে এন ৱাই বিৰ এডাল ডাইমণ্ড শ্বেপৰ ফাউণ্ডেশ্যন ব্ৰাছ বা মই সেইটো দিয়ে এতিয়া অকণমান ফাউণ্ডেশ্যন লগাইছোঁ এইডাল চক ব্ৰাছডাল ইমান ডেন্স নহয় এইটো হেৰিটো আৰু ইমান এনেকুৱা কম্পেক্ট সৰু এনেকৈ এনেকৈ ঘঁহিবলৈ কি মজা আৰু মেইন হৈছে যে এনেকুৱা বক্সটোত আহে গতিকে কিবা ধূলি চুলি লাগিব বুলিও একো চিন্তা নাই এনেকৈ লৈ পেলাই লগাই পেলাই লগাই এনেকৈ থৈ দিব পাৰোঁ তো এইকেইটা আচলতে মোক পিছত ভিডিঅ' এটা কৰিব লাগিব চাগে এনেইটো নপঠায় সিহঁতি ভিডিঅ' চিডিঅ' লাগে সিহঁতক সেইটো কাৰণে কিন্তু মোৰ মানে এই বস্তুটো পাই বিৰাট মজা লাগি গৈছে মোৰ ভাল লাগি গৈছে এনেই সাধাৰণতে কিবাকিবি প্ৰডাক্টবিলাক পালে ইমানটা ভাল নালাগে কিন্তু কিছুমান ভাল থাকে কিছুমান ভাল নাথাকে কিন্তু এইটো যে ইমান ভাল বস্তু পাইছোঁ নহয় ইমান কামত অহা বস্তু পাইছোঁ বেগৰ ভিতৰত ধুনীয়াকৈ লৈ যাব পাৰিম তো মজা লাগি গৈছে এইটো এই পাউচটোৰ ভিতৰত আহিছে এই পাউচটো এইটো এটা দিছে ফাউণ্ডেশ্যন এটা এই ফাউণ্ডেশ্যনটো বেয়া নহয় দেই মই লগাই থাকোঁ এইটো পিছত মই দেখাম আপোনালোকক ৰিভিউবিলাক দিম পিছত কিন্তু এইটো মজা লাগিছে এইটো যদি মই এমাজনত পাওঁ তেতিয়াহ'লে লিংক দি দিওঁ আৰু যদি এমাজনত নেপাওঁ মানে এইটো এন ৱাই বিটো নাপাওঁ বেলেগ এনেকুৱা নিচিনা চিমিলাৰ কিবা যদি পাওঁ কম্পেক্ট এনেকুৱা ব্ৰাছ ফাউণ্ডেশ্যন ব্ৰাছ তেতিয়াহ'লে মই লিংক দি দিম ডেছক্ৰিপশ্যনত চাই ল'ব আপোনালোকে তো এতিয়া মোৰতো হৈয়ে গ'ল মোটামুটি চুলিখিনি অকণমান ছেট কৰি লওঁ মোৰ আগাৰটো দি ৰ'ব আনহাতে মোৰ এইটো এটা বিৰাট কামত অহা বস্তু আহিছে এইটোও মই কিনা নাছিলোঁ পিয়াৰে আহিছিলে কিন্তু এইটো একদম মানে ইমান ভাল নহয় পুতুককৈ চুলিখিনি ছেট কৰিবৰ কাৰণে বিৰাটেই ভাল বস্তু
গোটেইখিনি চুলি নকৰিলেও হয়। আগৰখিনি মই জাষ্ট কৰি লওঁ, বাকীখিনিতো মোক কাৰ্লে থাকিলে বেয়া নালাগে, কিন্তু আগৰখিনি যিহেতু মই বান্ধি থওঁ ন, এনেকৈ ফ্লাইঅভাৰ্ছবিলাক ওলাই থাকিলে ভাল নালাগে, সেইকাৰণে মই এইটো দি পুটুককৈ ছেট কৰি লওঁ। তো গোটেইকেইটা বস্তুৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম, এবাৰ এবাৰ চাই ল'ব। আৰু মোক বহুতে সোধে যে ডেছক্ৰিপশ্যন বক্সত যে লিংক দিওঁ আপোনালোকে কিবা মানে হেৰি থাকে নেকি, এইটো এফিলিয়েট লিংক হয়, ইয়াৰে 1% নে 0.কিবা% আৰু যোনটোত মানে পোৱা নোপোৱা একোৱে নাই আৰু সেনেকুৱা নিচিনা হেৰি থাকে, কমিশ্যন থাকে আমাৰ। তো সেইটো মানে একোৱে নাই আৰু, ধৰক যদি 100 টকা বিক্ৰী কৰোঁ, 100 টকা বিক্ৰী হয় তেতিয়াহ'লে 10 পইচা পাওঁ তেনেকুৱা নিচিনা। তো এতিয়া হৈ গ'ল ছেট, ব'লক খাই লওঁ, ব্ৰেকফাষ্ট কৰি লওঁ। মই অলৰেডি লিণ্ডাক দিয়ে দিলোঁ, তাই ইয়াতে বানি খুৱাই আছে, মই তাইক খাবলৈ দি দিলোঁ চাহ তাহ বনাই মেলি। বাকী ৰুটি আছে, ৰুটি খাম, এয়া মোৰ চাহটো বকা নাছিলোঁ, গৰম অকণমান গৰম কৰি লওঁ। চব ৰেডিয়ে কৰি থৈছোঁ, খালি মানে বোলো প্ৰথমে হেৰি কৰি লওঁ, অকণমান গৰম কৰি লওঁ এতিয়া চাহটো, আৰু আনহাতে এয়া ৰাতিপুৱাৰ ব্ৰেকফাষ্ট ৰেডি আছে, এয়া বইল তিতা কেৰেলা ভাজি জয়ৰ কাৰণে, দাইল দুপৰীয়াৰ কাৰণে। এইটো অৱশ্যে তৰকাৰীটো কালিৰে হয় দেই, এইটো অমিতা তৰকাৰী আছিলে, ফ্ৰিজত থোৱা আছিলে, উলিয়াই থৈ দিছোঁ। আৰু এয়া হৈছে পনীৰৰ তৰকাৰী, আৰু এয়া মোৰ ৰুটি, 4খন ৰুটি আছে, 2খন এতিয়া খাম, 2খন টিফিন লৈ যাম। ব'লক চাহটো গৰম হৈ গৈছে, বেছি গৰম নহ'লেও হ'ব, আনহাতে জয় গৈছে জিমলৈ, আৰু সি যিমান পাৰে ৰাতিপুৱা সময়তে জিমটো কৰি আহে, নহ'লে মোৰহে নহয়গৈ, এইটো সিটো কৰোঁতে মেলোঁতে আজিটো আৰু অকণমান দেৰি হৈছে হেৰি কাৰণে, ফেনখন দি লওঁ। ভিডিঅ' কাম কৰিলোঁ জানেনে, ফ্ৰাম ব্ৰেণ্ডৰ কামবিলাক যে কৰিবলৈ ইমান বেয়া নহয়, মানে সবতছে দিগদাৰ হয় যোনটো আজিকালি এই শ্বৰ্টছবিলাক ওলাইছে, মেক্সিমাম ব্ৰেণ্ডে শ্বৰ্টছ বিচাৰে, আৰু সেই শ্বৰ্টছত যে মানে সৰু হয় ন, মানে এডিট কৰিবলৈও দিগদাৰ হয়, তাৰপিছত তাত সেই শ্বৰ্টছবিলাকত যোনবিলাক টেক্সটবিলাক লগাব লাগে, আখৰবিলাক লগাব লাগে, সেইবোৰো একদম চকুৰে মনিব নোৱাৰি, জুপি জুপি লগাব লাগে, আৰু বস্তুটো সৰু হয় যদিও কষ্টটো ইমান বেছি নহয়, তাতকৈ মানে কি হয় যোনটো আমি ইণ্টেগ্ৰেটেড ভিডিঅ' কৰোঁ, যোনবিলাক মানে এটা ভিডিঅ'ৰ ভিতৰত যে অকণমান আমি বস্তুটো দেখাই দিওঁ, প্ৰডাক্টটো দেখাই দিওঁ, সেনেকুৱাবিলাক কৰিবলৈ সহজ, সেইটোত ইমান লেঠা নাই, ইমান ঝঞ্ঝট নাই, কিন্তু এই শ্বৰ্টছবিলাকত বহুত ঝঞ্ঝট। মোৰ যে এটা মই পৰহিমানৰ পৰাই কৰিয়ে আছোঁ, মোৰ শেষ হোৱাগৈ নাই, মানে এতিয়াও কাৰেকশ্যন দিছে, লাষ্টত মোৰ এনেকুৱা লাগি যায় হে নকৰোঁ যা, মই যে কিমান এনেকুৱা হৈছে, ইমান বেছি কাৰেকশ্যন দিয়ে, আৰু কাৰেকশ্যনটো কি হয় লগালগ যদি দি দিয়ে নহয়, লগালগ কৰি দিব পাৰিলে মানে ভাল লাগে। তাহাঁতি কি কৰে নহয়, কিছুমানে 10 দিনৰ মূৰত কাৰেকশ্যন এটা দিব, 10 দিনৰ 15 দিনৰ মূৰত দিব আকৌ এটা, মানে এনেকৈ গোটেই মাহটো তাহাঁতৰ এটা বস্তুকে কাৰেক্ট কৰি থাক। মোৰ পিছত একদম তিতাকেহা লাগে, মই কৈছোঁ কি মোক নালাগে, মই এইটো নকৰোঁ, মই নেদেখাওঁ, মোক পইচাও নালাগে, মোক একো নালাগে, মই নোৱাৰোঁ, এনেকৈ ভাল নালাগে। তো আজি সেইটো কালিৰ পৰা মই কাৰেকশ্যন কৰি আছোঁ, কালি নে পৰহিৰ পৰা কৰি আছোঁ। সেয়ে আৰু এগৰাকীয়ে তাইও আজি দি আছে যে এইটো মই ৰিমাইণ্ডাৰ, এইটো লাগে, তাইক বস্তুটো পঠাই দিছোঁ, কিন্তু তাইও যদি কাৰেকশ্যন দিয়ে সেইটো প্লাছ প্ৰায় এমাহমান হ'ব আৰু, সেইটো আজি লাষ্ট মই পঠাইছোঁ, সেইটো যদি কাৰেকশ্যন দিয়ে মই ক'ম আৰু এইটো মই নোৱাৰোঁ, মোক পইচাও নালাগে, মোক নালাগেও তহঁতৰ লগত কাম কৰিবলৈ, একদম জুপি জুপি একদম মানে বহুত কষ্ট হয় এইবিলাক। তো ঠিক আছে, মই খাই লওঁ তেতিয়াহ'লে, আৰু তাৰপিছত আপোনালোকক একেবাৰে আৰু পাছবেলাহে লগ পাম নেকি, আগবেলা আৰু লগ পোৱা নহ'ব, এতিয়ালৈ মই থমেই আৰু, বাই বাই, পিছত লগ পাম। আবেলি মই যিহেতু আজিকালি জিম যাওঁ, গতিকে প্ৰটিন খাব লাগে বুলি কয়, মই সেইকাৰণে নিজৰ বাবে বইল চিকেন বনালোঁ, ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ। কেৰাহীটো অকণমান সময় গৰম হ'বলৈ দিছোঁ,
অলপ সময় কেৰাহীটো গৰম হৈ গলে ইয়াতে মাংস কিডখৰ দি দিম। এতিয়া কেৰাহীটোত মাংস কেইডখৰমান দি দিছোঁ। ইয়াত অকণমানো তেল নাই দিয়া, এনেই অলপ মাংস মই দি দিছোঁ। আৰু গেছটো মই লো মিডিয়ামত থৈছোঁ আৰু এই মাংসকেইডখৰ এনেকৈ এতিয়া অলপ সময় সিজিব দিম। এবাৰ ইয়াত কেইটামান নহৰু, অলপমান আদা আৰু কেইটামান জালুক দি পেলাই ভালকৈ থেঠেলিয়াই লওঁ। থেঠালি লোৱা আদা নহৰু আৰু জালুকখিনি মই ইয়াতে দি পেলাই অকণমান লৰাই দিম আৰু লগতে অকণমান নিমখ দি দিম। ইয়াত এতিয়ালৈ আমি পানী আৰু তেল একোৱে ব্যৱহাৰ কৰা নাই। জাষ্ট গৰম কেৰাহীখনত মাংসকেইডখৰ দি অলপ ৰঙচুৱা হোৱালৈ ভাজি আছোঁ। এইবাৰ ইয়াত দি দিলোঁ ডাঙৰ ডাঙৰকৈ কাটি লোৱা পিঁয়াজ আৰু লগতে বিলাহী এটা। এইখিনিতে মই কেইটামান জলকীয়া, মোৰ ওচৰত এনেকৈ কেঁচা জলকীয়া আছে, বিৰাট জ্বলা হয় এইকেইটা, গতিকে আপোনালোকে পকা জলকীয়া থাকিলেও দিব পাৰে, ৰংটো ৰঙা ৰঙা হ'লে দেখিবলৈও ভাল লাগে আৰু সেউজীয়াও অলপ এনেকৈ আহিলে মানে বেয়া নালাগে। ইয়াতে আমি মান ধনিয়াও দিব পাৰোঁ আৰু এনেই ধনিয়াও দিব পাৰোঁ। মোৰ ওচৰত এনেই ধনিয়াহে আছে, মান ধনিয়া নাই, কিন্তু মান ধনিয়া দিলে আৰু এটা বেলেগ ধুনীয়া গোন্ধ ওলায়, বিৰাট ভাল লাগে। এইবাৰ মই ইয়াতে ডাঙৰ এটা আলু দীঘল দীঘলকৈ কাটি দি দিছোঁ। এতিয়া বাছ প্ৰায় 10 মিনিটমানৰ কাৰণে এনেকৈ মিডিয়াম ফ্লেমত নহ'লে ল' ফ্লেমত মই ঢাকি পেলাই অকণমান দেৰি ৰান্ধি থাকিম। এয়া চাওক মাংসবিলাক অলপমান সিজিছে, গতিকে অকণমান পানী দি দিছোঁ আৰু অলপমান পানী দি দিছোঁ, যিমান পানী লাগে, আমাৰ যিমান গ্ৰেভি কৰিব বিচাৰিছোঁ সিমানে পানী দি দিম। আৰু শেষত এতিয়া মই ইয়াতে ধনিয়া পাত দি দিম, ধনিয়া পাতখিনি মোহাৰি পেলাই দি দিম। আৰু এতিয়া গেছটো অকণমান হাই কৰি দিম আৰু এতিয়া প্ৰায় 10 মিনিটমান বইল হ'বলৈ দিম। গুড ইভিনিং ফ্ৰেণ্ডছ, জাষ্ট অফিচৰ পৰা আহি পাইছোঁ ঘৰখনত। আহিয়ে যে কি মেছ হৈ থাকে, মানে এইফালে কাপোৰ, এইফালে কাপোৰ, এইফালে বাণী, এইফালে কাপোৰ, ষ্ট'ৰুমে, এইটো সৰু সুৰা ষ্ট'ৰুমে হৈ গৈছে। আনফালে জয় আৰু হাঁহি সেই ৰাতিপুৱা কেইটা বজাত গৈছিলা জয়, কোৱা? 11:30 কেইটা? 1 বজাত, তো 1 বজাত ন, ঠিক আছে, 1:30, তাৰপিছত মই মন্দিৰ গ'লো 1:30, ঠিক আছে, 2টা ধৰো, আমি তাত গৈ পাইছো মোটামুটি। তুমি মোক 1:30মান বজাৰ পৰা ফোন কৰি পেলাই দেখুৱাই আছা, দুইটা বাপেক জীয়েক গৈছে শ্বপিং, হা মই কৈছো আপোনাক 2টা, ঠিক আছে, 2টা আহি পাইছে বোলে অলপ আগত। এতিয়া জাষ্ট জয়গিতে মই দেখাব পৰা নাই, কাৰণ সি এতিয়া জাষ্ট গাটো ধুই পেলাই ওলাই আহিছে, টাৱেল পিন্ধি পেলাই আছে, মই কাৰণে নাই দিব খোৱা বোৱা কৰি, মানে কৈছো নহয় জয় যে শ্বপিং কৰি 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 শেষ নহয় নহয়, তো আজি হাঁহিক লৈ পেলাই গৈছে, ঠিক আছে, হাঁহিক লৈ বজাৰ কৰিবলৈ গৈছে, মোক ইটোৰ পিছত সিটো ফটো দেখাই আছে, অকল হাঁহিৰ কাপোৰকেইটাৰ ফটো দেখাই আছে, হাঁহি ইয়ালৈ আনে বোলে, পাপায়ো চাব, আকৌ চাব বোলে, তাই মোক টানি আছে পেকেটকেইটাৰ কাৰণে, হাঁহি পাগলী নিচিনা লাগিছে চুলিখিনি, যোৱা নাই ইয়ালৈ লৈ আনা পেকেটটো, আৰে কেলে, তো হাঁহিৰ কাৰণে কাপোৰ আনিবলৈ গৈ মোৰ লাগিছে জয়ো মস্ত এটা ডাঙৰ শ্বপিং কৰি আনিছে, হয় নাই কচোন? এটো অনলি মোৰ মামে, এবিলাক সব পাপাৰ, ঐ এটো এটা, মই এটো পেকেটটো দেখাই নাই, এই দুটা দেখিছোঁ মাত্ৰ, ভগৱান, জয় কি কিনিছা ইমানকৈ? একো কিনা নাই, আহ বেছিত যাওঁ, দেখা লিন্দা হাম লোক লড়কি হকে ইতনা, হ্যাঁ শপিং নেই কাটা ইতনা, মানে মানে জয় যে সঁচাকে দে কিমান শপিং কৰিব পাৰে, ইয়াতে অনলি মোৰ আছে আৰু এটো পাহৰিও গৈছিলে নব,
এটো পাহৰি গৈছে তোমাৰটো পাহৰি গৈছে নিজৰকিটা আনিছে তো হেয়াই ফ্ৰেণ্ডছ লগ পাম পুনৰ হয়নাটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফুটি থাকিব বাই বাই